যদি জীৱনৰ ৰংবোৰে ঘূৰি নাচাবা সঁচাকে মই বহুত ভুল কাম কৰি পেলালো ৰাইজৰ টকা খাই মই পালো কি বে মনটো চোন কিবা কিবা লাগি আছে অলপবোৰ শান্তিয়ে লগা নাই মই বাৰু ত্ৰিছ হাজাৰ শান্তি এনেকুৱা হৈছে মোতকৈ কিছুমান বহুত দালালি ব্যক্তি আছে যিসকলে ৰাইজৰ লাখ লাখ টকা খাই দিয়ে সিহঁতৰ বাৰু কেনেকুৱা লাগে যদি মামাই ত্ৰিছ হাজাৰ টকা পুলিচক দি যায় তেনেহ'লে বাৰু বাচিম কিন্তু মোৰ মনটো কি হ'ব মোৰ মনটো কিছুমান মনাবই নোৱাৰিম আৰু যদি কেনেবাকৈ মামাই গম পায় তেনেহ'লে মই মামাৰ ওচৰত কেনেকৈ মুখ উলিয়াম বহুত সমস্যাত পৰিলোঁ বে নেক্সট টাইম আৰু এনেকুৱা ভুল জিন্দাগী নকৰোঁ কি পুলিচ মামাই যি মিলালেও মিলাক নিমিলালেও নাই যি কৈ লও কওক মই গদ্দেশ্যৰ ভিতৰতে সোমাই থাকোঁ যাও এবছৰ দুবছৰকে পাঁচ বছৰ হ'ল বুজিছ ছানী এতিয়াও নাহিল পইচাখিনি পালে কি হ'ব ছানী থকা হ'লে বহুত ভাল লাগিলে ন তাকেতো কি কৰি দিলে আৰু ঠিক আগে লাজ পাই অহা নাই আমি কিবা এটা কৰি তাক মাতিব লাগিব বুজিছ তই ঠিক কৈছ হৰি এদিন দুদিনকৈ আৰু পাঁচ বছৰ পালিহি বুজিছ পাঁচ বছৰ মূৰত গাঁৱত এটা ভাল খবৰ আহিছে বিশেষ আমাৰ কাৰণে চানী আহি আছে আজি আহি আছে আমাৰ গাঁৱলৈ হয় নেকি এইটো এটা ভাল খবৰ যে ছানী আহি আছে কিন্তু তোৰ কথাৰ ভাণ্ডাৰ বিলাকতো সলনি নহ'ব নেকি বে মানে মানে এদিন দুদিনকে পাঁচ বছৰ পোৱাহি নাই এদিন দুদিনকে পাঁচ বছৰ পাৰ হ'ল চানিয়ে গাঁৱলে নহয় অলপ শুদ্ধকে কবি না কথাবিলাক হৈ যায় আৰু পিছে আচল কথা তহঁতি শুনাই নাই চানি এতিয়া তহঁতৰ নিচিনা আমাৰ নিচিনা তোৰ মোৰ নিচিনা ফকটীয়া লৰা হৈ থকা নাই সি এতিয়া বিজনেছমেন হৈ গল নিজৰ মমাইকৰ লগত বিজনেচ কৰি এতিয়া পইচাই পইচা গোটালে চানিয়ে কি তই সঁচাকৈচোন কি দাদা যদি তোৰ মোৰ কথাবিলাক বিশ্বাস হোৱা নাই চানিয়ে আহিল সকলো কথা গম পাবি অ মাই গোট চানি তই ক'ৰ পৰা কেনেকৈ মানে কেনেকৈ কথা কাকচোন ক ত তই ক'ত আছিলে কি মাতি দে এইবোৰ বহুত কথা বুজ এনেকৈ ক'লে আৰু শেষেই নহ'ব গোটেই দিন ক'ব লাগিব তহঁতক এদিনকৈ ভালদৰে বুজাই ক'ম বাৰু ব'ল এতিয়া ঘৰলৈ যাওক নেকি যোৱাটোতো যাম বাৰু চানি কিন্তু কথা এটা হ'ল নহয় আজিকালি তই বোলে বিজনেচমেন হৈ গলি এনেই সৰু সুৰাকৈ অলপ বিজনেছ কৰোঁ সিমান ডাঙৰ নহয় বাৰু বল ব'ল মহাজন খুৰাই তোৰ বহুত মনত পেলাই বুজিছ কিন্তু তই গাদ্দাৰ কৰি কিনে পইচাখিনি নিয়াৰ পাছত সি বহুত খং উঠিছে মানে তোৰ ওপৰত কিন্তু এতিয়া সকলো ঠিক হৈ পইচাখিনি পালে যে হয় নেকি সকলো কম ব'ল মহাজন খুৰা ওচৰলৈ যাওঁ বল বল বা হৰি আমাৰ গাঁৱৰ ৰাস্তা পদূলিবিলাক দেখোন বহুত আগতকৈ উন্নত হ'ল ৰাস্তাবিলাক দেখোন ইমান ধুনীয়া পকাৰ হ'ল বা বহুত ধুনীয়া প্লেচ দেই মই চানীটো ঠিকে দেখিছ এতিয়া আমাৰ গাঁৱৰ সকলো ৰাস্তা পদূলি ঘৰ দুৱাৰ প্ৰকাৰ হ'ল বাথৰুম লেট্ৰিন সকলো উন্নত হ'ল ভাল কাৰেণ্টৰ ব্যৱস্থা হ'ল আমাৰ গাঁৱৰ এই সকলোবোৰ উন্নয়ন আমাৰ চিন্তামণি ককাইদৰ দ্বাৰাহে সম্ভৱ হৈছে চানী হয় নেকি চিন্তামণি ককাইদৰ বহুত ভাল আছিলোঁ মিছাতে মই তেওঁক ভুল বুজি তেওঁক বহুত গাদ্দাৰ কৰিলো তেওঁ চাগে মনত বহুত কষ্ট পালে আৰে চানী এইবিলাক এতিয়া গাঁৱলৈ আহিলে এনজয় এইবিলাক শেষ হৈ গ'ল দে পাঁচ বছৰ হ'ল এইবিলাক ঘূৰাই দিলে ন তো কিবা এটা কেনেকৈ নিছিলি তাৰপাছত পইচা ঘূৰাই দিলে ন তথাপি টিম্পু মই নিজকে অপৰাধী অপৰাধী যেনে লাগি আছো বুজিছো কত যায় আমি আপোনাৰ ওচৰলৈ আহিছিলো অ হয় নেকি নাই নাই এনেই ভাবিছো আৰে আৰু এটা কথা তইনো ইমান দিন গাঁৱলে আহিব নালাগে নে আজি এদিন দুদিনকে পাঁচ বছৰ পাৰ হল তইনো সেই সৰু কথাটো লাগি কিয় বাৰু গাঁৱলে নাহিছিলি হা নাই খুৰা আচলতে কথাবোৰ তেনেকুৱা নহয় হয় নেকি শুনিছো আজিকালি বোলে তই গুৱাহাটীত কিবা বিজনেছ কৰ এনে সৰু সৰু অলপ কিবা কিবি বিজনেছ কৰ আৰু খুৰা তেখেতৰ কথানো কি কম তেখেত বৰ ব্যস্ত মানুহ কিন্তু তাৰ মাজতে যে অলপ সময় উলিয়াই আমাক আমাৰ গাঁওখন উন্নয়ন কৰি থৈ গ'ল সেয়াই আমাৰ কাৰণে বহুত হয় খুৰা পইচাখিনি ঘূৰাই দিলি তেতিয়া তোৰ ওপৰত থকা সকলো খং আমাৰ নাইকিয়া হৈ গৈছিল আৰু এতিয়া আমি সেইবোৰ সকলো পাহৰিছো আচল কথা কবলৈ গলে নাছিলো মানে আপোনালোকে যিখিনি পইচা পাইছে ত্ৰিছ হাজাৰটো সেইটো মোৰ পৰা পোৱা নহয় সেইখিনি পইচা সম্পূৰ্ণ মামাৰ হয় ঠিকে খুড়া আচল কথা ক'বলৈ গ'লে মই জীৱনত কেতিয়াও ত্ৰিছ হাজাৰ টকা একেলগে দেখা পোৱা নাছিলোঁ আৰু সিদিনা যেতিয়া মই ত্ৰিছ হাজাৰ টকা পাইছিলোঁ মই নিজকে কণ্ট্ৰল কৰিব পৰা নাছিলোঁ আৰু সেইকাৰণে মই সেই টকাটো গাদ্দাৰ কৰি গুৱাহাটীলৈ পলাই গৈছিলো তেনেহ'লে শুনক খুড়া মই জানো আপোনালোকৰ পৰা ত্ৰিছ হাজাৰ টকা খোৱাটো মোৰ ভুল আৰু সেই ভুলটো শুধৰাবৰ কাৰণে মই সেই ত্ৰিছ হাজাৰে এটা সৰু বিজনেছ ষ্টাৰ্ট কৰিলোঁ আৰু বহু কষ্ট কৰি একেৰাহে লাগি লাগি আজি পাঁচ বছৰে মই বহু ডাঙৰ কৰিলোঁ মোৰ বিজনেছটো আৰু মই বহুত টকা গোটাবলৈ সক্ষম হ'লোঁ খুৰা অ' হয় নেকি তেনেহ'লেচোন এইটো বহুত ভাল কথা তই যদি সেই পইচাখিনি বেয়া কামত ব্যৱহাৰ কৰিলিহেতেন তেনেহ'লে তোক ভগৱানে কেতিয়াও ক্ষমা কৰি নিলেহেঁতেন কিন্তু তই সেই পইচাখিনি এটা ভাল কামত ব্যৱহাৰ কৰিলি আৰু আজি তই বহুত সফল হৈছ গতিকে তোক আমি সকলোৱে ক্ষমা কৰি দিছোঁ বাৰু হ'ব খুৰা মই আপোনালোকক এটা ছাৰপ্ৰাইজ দিম বুলি ভাবিছো কি ছাৰপ্ৰাইজ দিয়া কথা কলিবে মানে মই আমাৰ গাঁৱত এটা সৰু ইণ্ডাষ্ট্ৰি খুলিম বুলি ভাবিছো যিহেতু মই গাঁৱৰ টকাৰে বিজনেছ আৰম্ভ কৰি আজি বহুত টকা গোটাবলৈ সক্ষম হ'লো সেইকাৰণে সেই পইচাখিনি মই গাঁৱতে ব্যৱহাৰ কৰিম বুলি ভাবিছো হয় নেকি চাগে তেনেহ'লে চোন বহুত ভাল কথা হ'ব বে অঁ আমি কোম্পানী কাম কৰিবলৈ পাম আমি চাকৰি পাম আমি পইচা গোটাব পাৰিম চাগে বহুত ভাল হ'ব দেই কিন্তু এটা কথা তইতো ইণ্ডাষ্ট্ৰি খুলিবলৈ চোৱাত বহুত ভাল কথা কিন্তু সেই ইণ্ডাষ্ট্ৰিটোৱে যাতে আমাৰ গাঁৱলৈ খেতি পথাৰ বা আমাৰ গাঁৱৰ পৰিৱেশক যাতে বেয়া প্ৰভাৱ নেপেলাই সেইটো কিন্তু মনত ৰাখিবি হয় খুৰা আপুনি বহুত ভাল প্ৰশ্ন কৰিছে আৰু আপোনালোকে কোনো চিন্তা কৰিব নালাগে মই এই কথাটো ক'ম বুলি ভাবিছিলোৱেই বহু চিন্তা চৰ্চা বহু বিজ্ঞানসন্মত পৰীক্ষা নিৰীক্ষাৰ দ্বাৰাহে এই কামটো কৰিবলৈ মই হাতত লৈছোঁ গতিকে আপোনালোকে অকণো চিন্তা নকৰিব হয় নেকি তেনেহ'লে ভাল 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 বহুত ভাল হ'ব হয় খুড়া আচল কথাটো কি জানে এতিয়াও আমাৰ গাঁৱত বহুতো যুৱক যুৱতী কোনো কাম নাপায় নিবনুৱা হৈ পৰি আছে যদিহে মই ইণ্ডাষ্ট্ৰিটো গাঁৱতে খোলোঁ তেনেহলে সকলোৱে কাম পাব গতিকে আমাৰ গাঁৱৰ নিবনুৱা সমস্যাটো সমাধান হ'ব হয় হয়ছো যদিহে তেখেতে আমাৰ গাঁৱলৈ নাহিলেহেঁতেন তেনেহ'লে হয়তো মই এই পৰ্যায়ত কেতিয়াও নাপালোহেঁতেন গতিকে চিন্তামণি ককাইদেউ আপোনাক বহুত বহুত ধন্যবাদ জনাইছো হয় হয় চিন্তামণি ককাইদেউ আপুনি আমাৰ কাৰণে বহুত মহান ব্যক্তি

অঁ ঠিক আছে চ' বন্ধুসকল চিন্তামণি নতুন চিন্তাৰ পাৰ্ট ওৱান পাৰ্ট টু আৰু পাৰ্ট থ্ৰী তিনিটা খণ্ডতে আপোনালোকৰ পৰা ভাল মৰম আৰু সঁহাৰি পাইছিলোঁ সেয়েহে আপোনালোকক ধন্যবাদ জনাইছোঁ আৰে কালি একেসাতকে আৰু কিমান কৰি থাকিবি শেষত যদি ব'ল ঘৰলৈ যাওঁ আৰু কিমান কেমেৰা আগত ওলাই থাকিবি গতিকে ৰাইজ আপোনালোকে যাওক আমিও যাওঁ বাই বাই